নালবাৰী কেলেংকাৰী দুর্নীতি অপরাধৰ সৈতে নাম হাঙুর খোৱা মন্ত্রী বিধায়ক কৰিব নোৱাৰা কাম কৰি দেখুৱালে শঙ্কৰজ্যোতি বৰুৱাই। আসুৰ পৰা অব্যাহতিলৈ আসুৰ পবিত্ৰ মজিয়া পবিত্ৰ কৰি ৰাখিলে শঙ্কৰজ্যোতি বৰুৱাই। প্ৰমাণ কৰিলে যে তেওঁ গণতন্ত্ৰ প্ৰেমী, ৰাইজৰ মতামতৰ প্ৰতি অসীম শ্ৰদ্ধাশীল। এয়া সঁচাকৈয়ে প্ৰশংসনীয় কাৰ্য। আসু পবিত্ৰ মজিয়া পবিত্ৰ কৰি ৰখাৰ স্বাৰ্থত আসু সাধাৰণ সম্পাদক শঙ্কৰজ্যোতি বৰুৱাই অব্যাহতি ললে আসুৰ পৰা। যি কথাই অসমৰ প্ৰতিগৰাকী সচেতন লোক, জাতীয়তাবাদী বিশ্বাসী লোকক উদ্বুদ্ধ কৰিছে। সদৌ ছাত্ৰ সন্থাক বিতৰ্কিত তথা সমালোচনা কেন্দ্ৰবিন্দু কৰাৰ পক্ষপতি নহয় আসু নেতাগৰাকী, যাৰ বাবে এনে ডাঙৰ সিদ্ধান্ত ললে আসু নেতাগৰাকীয়ে। এয়া সঁচাকৈয়ে প্ৰশংসনীয় কাৰ্য। সাম্প্ৰতিক সময়ত অসম বা ভাৰতত এনে দৃষ্টান্ত দুৰ্লভ। নাৰী কেলেংকাৰী, দুৰ্নীতি, বিভিন্ন অপৰাধৰ সৈতে নাম হাঙুৰ খোৱা 5 বছৰীয়া মন্ত্ৰী বিধায়ক কৰিব নোৱাৰা কাম কৰি দেখুৱালে প্ৰতিবাদী কণ্ঠত জাতীয়তাবাদী সপ্তাহত বিশ্বাসী শংকৰজ্যোতি বৰুৱাই। প্ৰেম প্ৰতাৰণা সন্দৰ্ভত এগৰাকী যুৱতীৰ অভিযোগ, তাতে আকৌ আসুৰ দৰে জাতীয় সংগঠনৰ সাধাৰণ সম্পাদকৰ দৰে নেতাৰ বিৰুদ্ধে এই অভিযোগ। যি কথাই সদৌ অসম ছাত্ৰ সন্থাৰ দৰে এটি শক্তিশালী জাতীয় সংগঠন বাৰুকৈয়ে সমালোচনাৰ আওতালৈ আহিছিল। যুৱতীগৰাকীৰ অভিযোগ সঁচা মিছা সেয়া আইনে বিশ্বাস কৰিব, কিয়নো বিষয়টো আইনৰ ওচৰ পাইছে। কিন্তু প্ৰেম প্ৰতাৰণাৰ অভিযোগৰ বাবে এগৰাকী প্ৰচুৰ সম্ভাৱনাপূৰ্ণ প্ৰতিভাৰ অন্ত পৰাৰ দিশে, যি কথা জাতীয়তাবাদী বিশ্বাসী প্ৰতিগৰাকীৰ অন্তৰত কিছু সময়ৰ বাবে হ'লেও দুখ দিছে। প্ৰেম ভালপোৱা অপৰাধ নহয়। প্ৰেমত যেনেদৰে বিশ্বাস আছে, তেনেদৰে বিচ্ছেদো আছে। দুটি মনৰ যেতিয়া অমিল হয়, সন্দেহ বিশ্বাসে যেতিয়া প্ৰেম ভালপোৱাত আগস্থান পায়, তেতিয়া প্ৰেম ভালপোৱাত বিচ্ছেদ হয়। বিচ্ছেদত জুই জাহ যায় সপোন, মৰম আৰু অসীম ভালপোৱা। আৰু এটা কথা, কোনো প্ৰকৃত পুৰুষে এগৰাকী নাৰীক কন্দুৱাই খাকী আনন্দটো থাকিব নোৱাৰে। বিচ্ছেদৰ জলাজুইলৈ এজন পুৰুষে কেনেদৰে যন্ত্ৰণাদায়ক জীৱন অতিবাহিত কৰে বা কৰিবলগীয়া হয়, সেয়া আমি সকলোৱে জানো। আসুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ ক্ষেত্ৰতো তেনে হ'ল। উঠি অহা এগৰাকী সম্ভাৱনাপূৰ্ণ প্ৰতিভা শংকৰজ্যোতি বৰুৱা, এগৰাকী যুৱতীয়ে অনা অভিযোগৰ বাবে সম্ভাৱনাপূৰ্ণ প্ৰতিভাৰ ইতি পৰাৰ দিশে। সঁচাকৈয়ে সদৌ অসম ছাত্ৰ সন্থাক নিজৰ মাতৃৰ দৰে ভাল পোৱাৰ বাবে শংকৰজ্যোতি বৰুৱাৰ এনে বৃহৎ সিদ্ধান্ত। শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে উঠা অভিযোগ গুৰুতৰ নহয়, কিন্তু ছাত্ৰ সন্থাৰ প্ৰতি থকা আস্থা আৰু শ্ৰদ্ধাই তেওঁক অব্যাহতি লোৱাত উদগনি দিলে। ব্যুৰ' ৰিপৰ্ট, ডি এফ, ছাবস্ক্ৰাইব।